গহপুৰত আন্তঃৰাষ্ট্ৰীয় বেদ বিশেষজ্ঞ ডক্টৰ শিৱ আচাৰ্যৰ তৃতীয় মৃত্যুবাৰ্ষিকী পালন। গহপুৰ মহকুমাৰ অন্তৰ্গত গমিৰিৰ নিবাসী আন্তঃৰাষ্ট্ৰীয় বেদ বিশেষজ্ঞ, লেখক, গ্ৰন্থকাৰ, সংস্কৃত গৱেষক তথা সমাজ সংগঠক প্ৰয়াত ডক্টৰ শিৱ আচাৰ্যৰ তৃতীয় মৃত্যুবাৰ্ষিকী অনুষ্ঠানভাগ আজি দিনজোৰা কাৰ্যসূচীৰে নিজ বাসগৃহত অনুষ্ঠিত হয়। অনুষ্ঠানৰ কাৰ্যসূচী অনুসৰি আচাৰ্যৰ অবাক্ষ মূৰ্তিত বন্তি প্ৰজ্বলন কৰে গমিৰি সংস্কৃত বেদ বিদ্যালয়ৰ অধ্যক্ষ তুলসীচৰণ উপাধ্যায়ে। মাল্য প্ৰদান কৰে গমিৰি উচ্চ মাধ্যমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত সহকাৰী প্ৰধান শিক্ষক উদয় নাৰায়ণ গৌতমে। দুপৰীয়া 2 বজাৰ পৰা গমিৰি সংস্কৃতি প্ৰসাৰণী সভাৰ উদ্যোগত অনুষ্ঠিত হোৱা স্মৃতিচৰণ সভাখনত সভাপতিত্ব কৰে সংস্কৃত টুলৰ অধ্যক্ষ তুলসীচৰণ উপাধ্যায়ে। উক্ত সভাতে হেলেম মণ্ডল বিজেপিৰ সভাপতি নীৰেণ হাজৰিকাই কয় যে দেশ আৰু জাতিৰ বাবে আগবঢ়োৱা আচাৰ্যৰ অৱদান আমি গহপুৰবাসীয়ে কেতিয়াও পাহৰিব নোৱাৰোঁ। তেওঁৰ সৃষ্টিৰাজি জীয়াই ৰাখিবলৈ হ'লে গমিৰিতে অনুষ্ঠানবিলাক সীমাবদ্ধ নাৰাখি সমষ্টিভিত্তিত প্ৰসাৰ ঘটাব লাগিব। আজি এই অনুষ্ঠানটো আচলতে মই এতিয়া ঘৰত অকলে আছিলোঁ, ল'ৰাটো চিলচৰত পঢ়ি আছে, সেইকাৰণে ভাবিলোঁ এতিয়া প্ৰতিমূৰ্তি স্থাপন কৰি থৈছোঁ, গতিকে মৃত্যুবাৰ্ষিকীৰ দিনা কিবা এটা ফুল পুষ্পাঞ্জলি কৰাৰ ব্যৱস্থা কৰিম তেনেকৈ বুলি আমাৰ সংস্কৃত যিখিনি মানুহ আছে আমাৰ গমিত সেইখিনিৰ ভিতৰত 2 এজনক ক'ম। কোৱাৰ পিছত তেওঁলোকে কৈছে নহয় আমাৰ প্ৰচাৰণী সভা, সংস্কৃত প্ৰচাৰণী সভা নামৰ এটা NGO তেখেতে খুলি গৈছে, আজি 91-92 চনতে খোলা, গতিকে সেইখন অনুষ্ঠান যিহেতু আছে আমি আপোনাক অকলে পাতিবলৈ নিদিওঁ, আমি আমাৰ হেৰি সৌজন্যতে পাতিম আমাৰ বেনাৰত বুলি ক'লে। আৰু শুকুৰবাৰে এই সিদ্ধান্ত লোৱা হ'ল যে এই মৃত্যুবাৰ্ষিকী তিথি দিনাখন আমি সৰুকৈ মৃত্যুবাৰ্ষিকী এইটো তৃতীয় হয়। তাৰপিছত তেখেতসকলে ক'লে আমাৰ বেনাৰত পাতিম বুলি, মই হ'ব বুলি সমৰ্থন দিলোঁ আৰু তেওঁলোক সকলোৱে লাগি ভাগি মানুহক নিমন্ত্ৰণ কৰাৰ পৰা ধৰি বেনাৰ বনোৱা, চিঠি বিলোৱা, চিঠিবিলাক বনোৱা সকলো গোটেইখিনি কাম তেওঁলোকে নিজে কৰিলে। মাত্ৰ মই নিজৰ ওচৰ চুবুৰীয়াখিনিক মাতিলোঁ আৰু ইয়াত মঞ্চটো তৈয়াৰ কৰিলোঁ। বাকীখিনি তেখেতসকলে নিজেই আৰম্ভ কৰিছে আৰু নিজেই প্ৰস্তুতি কৰি পেলাই কাৰ্যসূচীভাগ নিজৰ মতে বনাই লৈছে, কাৰণ সকলো মানুহে ভাবে যে আচাৰ্যদেৱ ইয়াত নথকাৰ কাৰণে আমাৰ বহুত কাম ৰৈ গৈছে। এই কথাটো সংস্কৃতৰ যিসকল পণ্ডিত, যিসকল সংস্কৃতৰ ছাত্ৰ ছাত্ৰী আৰু এই অঞ্চলৰ অনুষ্ঠান আৰু সামাজিকভাৱে জড়িত যিসকল ব্যক্তি তেওঁলোকে এতিয়াও অনুভৱ কৰে, সেইকাৰণে আচাৰ্যদেৱক জীয়াই ৰাখিবৰ কাৰণে আজিৰ এই অনুষ্ঠানভাগ পাতিছে। ডক্টৰ শিৱ আচাৰ্য আন্তঃৰাষ্ট্ৰীয় এগৰাকী বেদ বিশেষজ্ঞ আছিলে আৰু তেখেতৰ স্মৃতি জীয়াই ৰাখিবলৈ গমিৰিতে আবদ্ধ থকাটো বিচাৰে নে আৰু বহুলভাৱে তেখেতক আচলতে স্মৰণ কৰাটো বিচাৰে? আমি আচলতে তেখেতক বেদ বিশেষজ্ঞ হিচাপে গোটেই আমাৰ অঞ্চলক লৈ, আমাৰ গোটেই অসমখনক লৈ বিয়পাব বিচাৰোঁ, কিন্তু তাৰ কাৰণে মই এতিয়া নিজে লাগি ভাগি কৰিব পৰা নাই বা জনা নাই তেনেকৈ। আৰু বাকীখিনি মানুহো ইয়াত যিসকল সক্ৰিয়ভাৱে সামাজিক কামত দায়িত্ববোধ কৰি আছে, এতিয়া সংস্কৃতৰ দায়িত্বত আছে, তেওঁলোক একো একোটা বিদ্যালয় বা অনুষ্ঠানৰ লগত জড়িত হৈ থকাৰ কাৰণে তেওঁলোকে শিক্ষক হিচাপে শিক্ষকতা কৰাৰ কাৰণে সময় দিব পৰা নাই বা তেনেকুৱা কিবা এটা অসুবিধা হৈছে, সেইকাৰণে স্মৃতি সমিতি নামৰ এটা সমিতি গঠনৰ চেষ্টাও তেওঁলোকে কৰি নথকা নহয়। এতিয়াও এই স্মৃতি সমিতি নামৰ এটা সংগঠন তেখেতৰ নামত, শিৱ আচাৰ্যৰ নামত খুলিম বুলি তেখেতসকলে কৈ আছে মোক, গতিকে এইবাৰ হয়তো এই বছৰৰ ভিতৰতে আমি ডক্টৰ শিৱ আচাৰ্য স্মৃতি সমিতি নামৰ এটা সমিতি গঠন কৰি সেই সমিতিৰ জৰিয়তে গোটেই অসমত আমি তেখেতৰ নাম আৰু তেখেতৰ যিখিনি কৰ্মৰাজি সেইখিনি বিয়পাব বিচাৰোঁ। গহপুৰৰ পৰা তুৱাকান্ত দুৱৰাৰ ৰিপৰ্ট, ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।